মানে মই নিজ চকুৰে দেখিছো তাত বেল পৰি আছে আৰু এটো পলিউশন কন্ট্রোল বোর্ডে মই ভাবো যে এটো ব্যৱস্থা লব পাৰে না না পলিউশন কন্ট্রোল বোর্ডক আমি ডেফিনেটলি কথাখিনি কম কইলে অস্বীকার করলে নহব এই বর্তমান সময়ত দেখা দিয়া সমস্যাবিলা সমাধানৰ ক্ষেত্ৰত সরকারে যিখিনি কৰিবলগীয়া আছে এইখিনি পাৰ্যমানে কৰিবলৈ চেষ্টা কৰিছে আমাৰ এটাই কথা যে হয়তো কিছুমান ফোর্স ইয়াত সোমাই পৰিছে এটা অলপ ইনস্টিগেট কৰি এটা সুকীয়া পৰিৱেশ সৃষ্টি কাৰণে কিছুমানে অহৰহ চেষ্টা কৰি আছে আমাৰ কথা হৈছে যে এই সময়ত আমি কোভিড-19ৰ বিৰুদ্ধে যিদৰে ঐক্যবদ্ধভাৱে যুঁজিছোঁ আজি এইটো এটা দুৰ্যোগ এইটো নেচাৰেল কালামিটিজ নহয় আজি মানুহবিলাকক কৈছে যে নেচাৰেল কালামিটিজত শিবিৰত যিবিলাক সা সুবিধা দিয়া হয় সেই সুবিধাবিলাকৰ কথাটো অলপ বেলেগ এইটো এটা মানে সৃষ্টি কৰা যি কাৰণতে নহওক কিয় দুৰ্ঘটনা বুলি কওঁ বা দুৰ্ভাগ্যজনক বুলিয়েই কওঁ লাগিলে কিন্তু ঘটনাটো সংঘটিত হৈছে অইলৰ পৰা কিন্তু মানুহৰ মনত বহুত ক্ষোভ আছে গতিকে চৰকাৰে যিখিনি কৰিব পৰা যায় চৰকাৰৰ তৰফৰ পৰা কৰিছে আৰু অইল ইণ্ডিয়া কৰ্তৃপক্ষক নিশ্চয় চৰকাৰে এইটো বাধ্য কৰাব কাৰণ আমি যোৱাকালিও কথা বতৰা পাতি এইখিনি কথা কৈছোঁ গতিকে ৰাইজে যিখিনি পাবলগীয়া মই ভাবোঁ যে ৰাইজে মানে যিখিনি নিয়ম মতে পাবলগীয়া সেইখিনি পাব যিখিনি ক্ষয় ক্ষতি তেল পৰি আছে সেইখিনি স্থানীয় মানুহৰ মনত সেই সন্দেহটো আছে স্থানীয় মানুহৰ মনত সেই সন্দেহটো আছে ডেফিনেটলি সেইখিনি কৰিব লাগিব আৰু যোৱা তিনিদিন ধৰি স্থানীয় ইয়াৰ বিধায়ক মন্ত্ৰীগৰাকী এই ক্ষেত্ৰত খুব তৎপৰ হৈ আছে মই ভাবোঁ যে আহি থকা দিনবিলাকত তেওঁলোকৰ যি মনৰ শংকা হৈছে সেই শংকাখিনি দূৰ কৰিবৰ কাৰণে আমি সকলোৱে মিলি পেলাই আমি ব্যৱস্থা গ্ৰহণ কৰিব পাৰিম পলিউশ্যন কণ্ট্ৰল বোৰ্ড আপুনি নিজে দেখিছে যে মাগুৰি মতাপুৰ বিলৰ ওপৰত অইলৰ লেয়াৰ শক্তিশালী লেয়াৰ পৰি আছে প্ৰথমতে অইল ইণ্ডিয়াই কথাটো নিশ্চিত কৰিছিল যে তাত এটোপালো অইল পৰা নাই বুলি আমি যেতিয়া সংবাদমেলত সুধিছিলোঁ আপুনি নিজ চকুৰে দেখিলে নাই নাই মই নিজ চকুৰে দেখিছোঁ তাত বেল পৰি আছে আৰু এইটো পলিউশ্যন কণ্ট্ৰল বোৰ্ডে মই ভাবোঁ যে এইটো ব্যৱস্থা ল'ব পাৰে নাই নাই পলিউশ্যন কণ্ট্ৰল বোৰ্ডক আমি ডেফিনেটলি কথাখিনি কম অইলে অস্বীকাৰ কৰিলে নহ'ব